বিভিন্ন সময়ত সাম্প্ৰদায়িক মন্তব্য কৰি বিতৰ্ক তথা চৰ্চাত থকা বদৰুদ্দিন আজমলে এবাৰ দলীয় সভাত এআইডিএফৰ এখন দলীয় সভাত অসমীয়া অতিকে আপোন চেনেহৰ বুকুৰ কুটুম চেলেং চাদৰ ৰাজহুৱাভাৱে স্থানত দলিয়াই দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। শিৱসাগৰতো বিভিন্ন ব্যক্তি বিশেষে দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, কাৰণ চেলেং চাদৰখনৰ অতি সন্মানীয় আমাৰ বস্ত্ৰ আৰু এই চেলেং চাদৰক যিহেতু ৰাজহুৱাভাৱে অপমান কৰা হৈছে, অসমীয়া জাতিৰ আচলতে বুকুৰ কুটুম অসমীয়া চেলেং চাদৰ অপমান কৰা হৈছে, তাক লৈ শিৱসাগৰত উজনি অসম মুছলিম কল্যাণ পৰিষদ সেইদৰে বিভিন্ন সৰ্বসাধাৰণ লোকেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মোৰ কাষত আছে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ কেন্দ্ৰীয় সভাপতি মনিৰুল ইছলাম বৰা, কি ক'ব? বদৰুদ্দিন আজমল অসমৰ বাবে, অসমীয়া জাতিৰ বাবে অশুভ সংকেত। এই কথাষাৰ আমি বাৰে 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 উত্থাপন কৰি আহিছোঁ, কাৰণ অসমীয়া যিজন বদৰুদ্দিন আজমলে হোজাইত, নগাঁও হোজাইত জন্মগ্ৰহণ কৰিছিল, কিন্তু তেওঁলোকে ডুবাই আৰু আৰব ৰাষ্ট্ৰত তেওঁলোকে জীৱন ধাৰণ কৰিছিল আৰু অসমীয়া কৃষ্টি সংস্কৃতিৰ বিষয়ে তেওঁ একোৱে নাজানে। আৰু বদৰুদ্দিন আজমলৰ দৰে এজন উগ্ৰ সাম্প্ৰদায়িক ব্যক্তি, যিগৰাকী ব্যক্তিয়ে অসমীয়া কৃষ্টি সংস্কৃতিৰ বিষয়ে একো নাজানে, সেইগৰাকী ব্যক্তিয়ে গামোচা বা চেলেং চাদৰ বিষয়ে বিশেষ একো নাজানিব বুলি আমি ভাবোঁ। সেয়ে অসমৰ অসমীয়া ৰাইজৰ স্বাভিমানৰ প্ৰতীক গামোচাৰ লগতে যি ধৰ্মীয় কাম কাজত ব্যৱহাৰ কৰা হয় চেলেং চাদৰ, এই চেলেং চাদৰখন তেখেতে ডিঙিত ল'ব নোৱাৰি পেলাই অসুবিধা পাই পেলাই মঞ্চৰ তললৈ দলিয়াই দি সমগ্ৰ অসমীয়া জাতি আৰু অসমীয়া জাতিসত্তাক অপমান কৰিছে। সেইকাৰণে উজনি অসম মুছলিম কল্যাণ পৰিষদে এই অসমীয়াৰ যি সমন্বয় সম্প্ৰীতিৰ যি কাৰণে অশুভ সংকেত বদৰুদ্দিন আজমল এজন উগ্ৰ সাম্প্ৰদায়িক ব্যক্তি, সেই সাম্প্ৰদায়িক ব্যক্তিজনক উজনি অসম মুছলিম কল্যাণ পৰিষদে সাম্প্ৰতিক সময়ত অসমৰ কৃষ্টি সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত উজনি অসমত প্ৰৱেশ নিষিদ্ধ কৰিছে। চেঙেলীবাৰীৰ সৰবৰহী যুৱক নয়নমণি আছে, কি ক'ব? আচলতে অসমীয়া চেলেং চাদক অপমান কৰিছে, তেওঁ আমাৰ অসমীয়া জাতিক স্বাভিমানত হাত দিয়া নিচিনা হৈছে। এইটো এটা তেওঁ ভুল কৰিছে, বহুত এইবোৰ নাপায় নহয়, এইটো কৰি গৰিহণা, এইটো এটা আমি তীব্ৰ গৰিহণা দিছোঁ তেওঁক। হয়, এইধৰণে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু বদৰুদ্দিন আজমলৰ এনে কাৰ্যক কোনো কাৰণত গ্ৰহণ কৰিব পৰা নহ'ব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু গৰিহণা দিছে একমুখে। বিভিন্ন সময়ত সাম্প্ৰদায়িক মন্তব্য কৰি বিতৰ্ক তথা চৰ্চাত থকা বদৰুদ্দিন আজমলে এবাৰ দলীয় সভাত এআইডিএফৰ এখন দলীয় সভাত অসমীয়া অতিকে আপোন চেনেহৰ বুকুৰ কুটুম চেলেং চাদৰ ৰাজহুৱাভাৱে স্থানত দলিয়াই দিয়াক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। শিৱসাগৰতো বিভিন্ন ব্যক্তি বিশেষে দল সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, কাৰণ চেলেং চাদৰখনৰ অতি সন্মানীয় আমাৰ বস্ত্ৰ আৰু এই চেলেং চাদৰক যিহেতু ৰাজহুৱাভাৱে অপমান কৰা হৈছে, অসমীয়া জাতিৰ আচলতে বুকুৰ কুটুম চেলেং চাদৰ অপমান কৰা হৈছে, তাক লৈ শিৱসাগৰত উজনি অসম মুছলিম কল্যাণ পৰিষদ সেইদৰে বিভিন্ন সৰ্বসাধাৰণ লোকেও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মোৰ কাষত আছে উজনি অসম মুছলিম কল্যাণ পৰিষদৰ কেন্দ্ৰীয় সভাপতি মনিৰুল ইছলাম বৰা, কি ক'ব? বদৰুদ্দিন আজমল অসমৰ বাবে, অসমীয়া জাতিৰ বাবে অশুভ সংকেত। এই কথাষাৰ আমি বাৰে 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 উত্থাপন কৰি আহিছোঁ, কাৰণ অসমীয়া যিজন বদৰুদ্দিন আজমলে হোজাইত, নগাঁও হোজাইত জন্মগ্ৰহণ কৰিছিল, কিন্তু তেওঁলোকে ডুবাই আৰু আৰব ৰাষ্ট্ৰত তেওঁলোকে জীৱন ধাৰণ কৰিছিল আৰু অসমীয়া কৃষ্টি সংস্কৃতিৰ বিষয়ে তেওঁ একোৱে নাজানে। আৰু বদৰুদ্দিন আজমলৰ দৰে এজন উগ্ৰ সাম্প্ৰদায়িক ব্যক্তি, যিগৰাকী ব্যক্তিয়ে অসমীয়া কৃষ্টি সংস্কৃতিৰ বিষয়ে একো নাজানে, সেইগৰাকী ব্যক্তিয়ে গামোচা বা চেলেং চাদৰ বিষয়ে বিশেষ একো নাজানিব বুলি আমি ভাবোঁ। সেয়ে অসমৰ অসমীয়া ৰাইজৰ স্বাভিমানৰ প্ৰতীক গামোচাৰ লগতে যি ধৰ্মীয় কাম কাজত ব্যৱহাৰ কৰা হয় চেলেং চাদৰ, এই চেলেং চাদৰখন তেখেতে ডিঙিত ল'ব নোৱাৰি পেলাই অসুবিধা পাই পেলাই মঞ্চৰ তললৈ দলিয়াই দি সমগ্ৰ অসমীয়া জাতি আৰু অসমীয়া জাতিসত্তাক অপমান কৰিছে। সেইকাৰণে উজনি অসম মুছলিম কল্যাণ পৰিষদে এই অসমীয়াৰ যি সমন্বয় সম্প্ৰীতিৰ যি কাৰণে অশুভ সংকেত বদৰুদ্দিন আজমল এজন উগ্ৰ সাম্প্ৰদায়িক ব্যক্তি, সেই সাম্প্ৰদায়িক ব্যক্তিজনক উজনি অসম মুছলিম কল্যাণ পৰিষদে সাম্প্ৰতিক সময়ত অসমৰ কৃষ্টি সংস্কৃতি ৰক্ষাৰ স্বাৰ্থত উজনি অসমত প্ৰৱেশ নিষিদ্ধ কৰিছে।
চেঙেলিবাৰীৰ সৰবৰহী যুৱক নয়নমণি আছে, কি ক'ব? আচলতে অসমীয়াৰ চেলেং চাদক অপমান কৰিছে তেওঁ, আমাৰ অসমীয়া জাতিক স্বাভিমানত হাত দিয়া নিচিনা হৈছে এইটো এটা। তেওঁ ভুল কৰিছে বহুত, এইবোৰ নাপায় নহয়, এইটো কৰিহণা, এইটো এটা আমি তীব্ৰ গৰিহণা দিছোঁ তেওঁক। হয়, এইধৰণে বিভিন্নজনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু বদৰুদ্দিন আজমলৰ এনে কাৰ্যক কোনো কাৰণত গ্ৰহণ কৰিব পৰা নহ'ব বুলি তেওঁলোকে উল্লেখ কৰিছে আৰু গৰিহণা দিছে একমুখে।